Hello guys, welcome back to my YouTube channel Rockboy Vlogs. So আজি আপোনালোকক UPI related দুটামান কথা ক'ব কাৰণে ভিডিওটো বনালো। Actually আজিকালি তো সকলোৱে জানে সকলোৰ হাতে হাতে Android মোবাইল ফোন থাকে। So Android মোবাইল ফোন থাকে আজিকালি কেশ পইচা সকলোৱে লৈ নাথাকে actually। So সবে মোবাইলৰ দ্বাৰা অনলাইন ট্ৰানজেকচন কৰে, QR পেমেন্ট কৰে বা মোবাইল নাম্বাৰ দি পেমেন্ট কৰে। So আপোনালোকক জনাব বিচাৰো যে যেতিয়া আপোনালোকে ফাৰ্স্ট UPI পিন সেটিং বা ৰিসেটিং কৰে, তেতিয়া ফাৰ্স্ট প্ৰথম ট্ৰানজেকচন আপুনি 5000 লৈকে কৰিব পাৰে। আৰু আপোনাৰ আফটাৰ 24 ঘণ্টাৰ পিছত আপুনি 1 লাখলৈকে ট্ৰানজেকচন কৰিব পাৰে। আৰু আপুনি 24 ঘণ্টাত যদি 24 ঘণ্টাৰ পাছত আপুনি পাৰ ডে ট্ৰানজেকচন যেটো হয় পাৰ একাউণ্টত আপোনালোকে 1 লাখ টকালৈকে পঠাব পাৰে। সো আপোনালোকক জনাব বিচাৰো যে যেতিয়া আপোনালোকে UPI পেমেন্ট কৰে সো কেতিয়াবা এনেকুৱা হয় নেকি আপোনালোকে যাতে মানে আপোনালোকে হয়তো কেতিয়াবা ফেস কৰিছে যে আপুনি যত পেমেন্ট কৰিছে বেনিফিচিয়াৰি বেংকত নাযায় কিন্তু আপোনাৰ একাউণ্টৰ পৰা কাটি যায়। তো তেতিয়া আপোনালোকে কি কৰিব এই কোনো চিন্তা কৰাৰ মানে প্ৰয়োজন নাই তেনেকৈ যেতিয়া আপোনালোকে ট্ৰানজেকচন কৰে ট্ৰানজেকচন প্লাস 1 ডেজৰ এটা সময় থাকে ঠিক আছে ট্ৰানজেকচন প্লাস 1 ডেজৰ ভিতৰত নৰমালি যেটো বেনিফিচিয়াৰি বেংকত আপোনালোকে পঠায় হয়তো তাত ক্ৰেডিট হ'ব পাৰে ন আদাৰৱাইজ আপোনাৰ ৰিমাইটাৰ বেংক একাউণ্ট মানে নিজৰ বেংক একাউণ্টত আকৌ ক্ৰেডিট হ'ব পাৰে এটো ট্ৰানজেকচন যিদিনাখন আপুনি ট্ৰানজেকচন কৰিছে যিদিনাখন আপুনি পঠাইছিলে বেনিফিচিয়াৰি বেংকত এই দিনাখন লৈ পেলাই নেক্সট যেটো আপোনাৰ এদিন থাকে সেই কাৰ্যকৰী সময় নেক্সট ওয়ার্কিং ডে এর ভিতৰত মানে আপোনাৰ ট্ৰানজেকচন প্লাস 1 ওয়ার্কিং ডে এর ভিতৰত হেতু ট্ৰানজেকচন প্লাস 1 ওয়ার্কিং ডে বুলি কয় এদিনৰ কাৰ্যকৰী সময়ৰ ভিতৰত আপোনাৰ নৰমালি একাউণ্টত ক্ৰেডিট হৈ যায় যদি একাউণ্টত ইনকেছ ক্ৰেডিট নহয় তো তেতিয়া হলে আপোনালোকে কন্টাক্ট সেন্টাৰত কল কৰি বা আপোনালোকৰ ব্ৰাঞ্চত গৈ পেলাই এটো ৰিগাৰ্ডিংত কমপ্লেইন দিব পাৰে সো মোৰ মানে যিখিনি মোৰ ফালৰ পৰা নলেজ আছিল যিখিনি UPI ৰিলেটেড মোৰ অকমান মানে আপোনালোকক শেয়াৰ কৰিলো এইখিনি যাতে আপোনালোকে হয়তো এনেকুৱা ধৰণৰ প্ৰবলেম বিলাক ফেস কৰি থাকে এটা সৰু সৰু প্ৰবলেম সো হেবিলাক আপোনালোকে যাতে মোৰ ভিডিওটো জৰিতে চাই অকমান সমাধান পাব পাৰে তাৰ কাৰণে ভিডিওটো বনালো থ্যাংক ইউ জয়া